নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ এছাম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছো 13 আগষ্টৰ কিছুমান প্ৰশ্ন উত্তৰ আজি 2 নম্বৰ খণ্ডটোলৈ আহিছো মই যোৱাকালি এটা খণ্ড মই ইতিমধ্যে আপোনালোকলৈ প্ৰভাইড কৰিছো আৰু যিকেটা প্ৰশ্ন বাকী ৰৈছিলে সেইকেটা প্ৰশ্ন এই সেশনটোত মই আপোনালোকলৈ আগবঢ়াম তো হওক আমি সেশনটো ভালদৰে চাই লওঁ এক নম্বৰ প্ৰশ্নটো আছিল আমাৰ অসমৰ ৰাজ্যপাল কোন অসমৰ বৰ্তমান ৰাজ্যপাল হৈছে জগদীশ মুখী আৰু এই যিবোৰ প্ৰশ্ন মই সংগ্ৰহ কৰিছো এইবোৰ অন্য YouTube চেনেলৰ পৰা মই সংগ্ৰহ কৰিছো আপোনালোকে যদি তাতে চাইছে সেইবোৰ একেই আৰু মই ইয়াতে কোনো ধৰণৰ চেণ্টাৰলৈ যাব পৰা নাই তো আপোনালোকে যদি কিবা ভুলভান্তি দেখে তেনেহলে মোক ক্ষমা কৰিব আৰু হেতু আপোনালোকে কমেন্ট সেকশনত জনাব মই যি ধৰণৰ পাইছো YouTube চেনেলত তেনুকা কৈ আপোনালোকক অসমীয়াত অনুবাদ কৰি মাথো আগবঢ়াইছো ৰাইজ অফ শিবগামী কিতাপখনৰ লেখক কোন আনন্দ নীলকান্তম নামৰ ব্যক্তিজন এইখন কিতাপৰ লিখক কোনখন দেশৰ প্ৰধানমন্ত্ৰী ভাৰতীয় মূলৰ আমাৰ ভাৰতবৰ্ষত জন্ম হোৱা বা ভাৰতীয় বংশধৰ তেনুকা ধৰণৰ মৰিচিয়াছ নামৰ দেশখনৰ প্ৰধানমন্ত্ৰীজন ভাৰতীয় মূলৰ আৰু তেওঁৰ নাম হৈছে প্ৰবীণ জুগনাউথ পুলিৎজাৰ পুৰস্কাৰৰ বিষয়ে এটা প্ৰশ্ন আহিছিল হেতু কনফাৰ্ম নহয় বাৰু 1917 চনত এইটো পুৰস্কাৰ আৰম্ভ হয় আৰু জাৰ্নালিজমৰ ক্ষেত্ৰত মেইনলি এই পুৰস্কাৰটো দিয়া হয় তাৰোপৰি অন্য ক্ষেত্ৰতো দিয়া হয় বাৰু বাবৰনামা কি ভাষাত লিখা হৈছিল তুৰ্কী ভাষাত লিখা হৈছিল কানৰ সকলোতকৈ সৰু হাড়ডালৰ নাম কি কেৱল কানৰ বুলিয়ে নহয় এই হাড়ডাল আমাৰ শৰীৰৰ আটাইতকৈ সৰু হাড় এই ডালৰ নাম হৈছে ষ্টেপিছ কোনটো ভিটামিনৰ অভাৱত মানুহ পাগল হয় B5 ভিটামিনৰ অভাৱত মানুহ পাগল হয় চেৰিব্ৰাম ব্ৰেইনৰ কোনটো অংশৰ সৈতে জড়িত অগ্ৰ মস্তিষ্ক ভাগৰ লগত ই জড়িত কোনখন ৰাজ্যত সকলোতকৈ বেছি বিমানবন্দৰ আছে বুলি ক'লে মহাৰাষ্ট্ৰ আৰু কেৰালা দুইখনতে আছে অপচনত যোনটো থাকে সেইটোৱে ঠিক কৰিব লাগিব কোষৰ শক্তিকেন্দ্ৰ কাক কোৱা হয় কোষৰ শক্তিকেন্দ্ৰ কোৱা হয় মাইটকণ্ড্ৰিয়াক মাৰ্কাৰী পাৰমাণৱিক সংখ্যা আহিছিল পাৰমাণৱিক সংখ্যা 80 আৰু ইয়াৰ সিম্বলটো হৈছে Hg 1 কিলোৱাট পাৰ আৱাৰ কিমান জুলৰ সমান এই প্ৰশ্নটো আগতেও আহিছে 3.4 × 10⁶ জুল ভিটামিন B12 ৰ অভাৱত হোৱা ৰোগবিধ হৈছে এনিমিয়া RBI চিফ ফাইনান্সিয়াল অফিচাৰ কোন তেওঁ হৈছে সুধা বালকৃষ্ণ মানুহৰ কানে কোনো এটা শব্দ শুনাৰ পিছত দ্বিতীয়টো শব্দ শুনিবলৈ কিমান সময় লয় 0.4 মাইক্ৰ'ছেকেণ্ড এক সেকেন্ডত প্ৰায় 14 পৰা 15টা শব্দ মানুহৰ কানে শুনিব পাৰে তো এনেকৈ ভাগ কৰিলে 0.4 মাইক্ৰ'ছেকেণ্ড পোৱা যায় মাল্টোজ কি হেৰে গঠিত দুটা গ্লুকোজৰ যৌগ লগ লাগি মাল্টোজ গঠিত হয় ইয়াতে এটা প্ৰশ্ন হৈছে টু ফেটস নামৰ কিতাপখনৰ লেখক কোন এইটোৰ উত্তৰ মই সংগ্ৰহ কৰিব পৰা নাই জম্মু আৰু কাশ্মীৰক সংযোগ কৰা সুৰংগটোৰ নাম মই সংগ্ৰহ কৰা নাই এতিয়ালে কোষৰ বাহিৰৰ অংশটো কি হেৰে গঠিত হৈছে এইটো সংগ্ৰহ কৰা নাই HRD মন্ত্ৰী কোন অৰ্থাৎ হিউম্যান ৰিচাৰ্চ ডেভেলপমেণ্ট মিনিষ্টাৰ হৈছে প্ৰকাশ জাভেদকাৰ আৰু UIDAI উদয়ৰ CEO চিফ এক্সিকিউটিভ অফিচাৰ হৈছে অজয় ভগন পাণ্ডে আৰু উদয়ৰ চেয়াৰম্যান হৈছে জয় সত্যনাৰায়ণ উদয়ৰ সম্পূৰ্ণ ৰূপ আহিছে উদৰ সম্পূৰ্ণ ৰূপ হৈছে ইউনিক আইডেন্টিফিকেশন অথৰিটি অফ ইন্ডিয়া SBI চেয়াৰম্যান বৰ্তমান কোন তেওঁ হৈছে ৰজনীশ কুমাৰ ইয়াৰ আগতে কোন আছিল আপোনালোকে নিশ্চয় জানে প্ৰটিনৰ ফেক্টৰী কাক কোৱা হয় প্ৰটিনৰ ফেক্টৰী কোৱা হয় ৰাইবজমক বীমা যোজনাৰ ব্ৰাণ্ড এম্বেছাডৰ কোন নৱাজউদ্দিন ছিদ্দিকী PK চিনেমাখনৰ ডাইৰেক্টৰ হৈছে ৰাজকুমাৰ হিৰাণী তো এইকেটা প্ৰশ্নই মই আজি সংগ্ৰহ কৰিছিলো আৰু ইয়াতে যেটো 65 নম্বৰ কোৱেশ্চন আছিল টু ফেটস এই কিতাপখন লিখিছিল জুডি বালান নামৰ এগৰাকী লেখিকাই জুডি বালান এই কিতাপখনৰ সম্পূৰ্ণ নাম হৈছে টু ফেটস দা ষ্টৰি অফ মাই ডিভোৰ্স আৰু ইয়াৰ পিছৰ যেটো আছিল জম্মু আৰু কাশ্মীৰ সংযোগ কৰা সুৰংগটো এইটো নিশ্চয় আপোনালোকে জানে সেনানী নাছৰি সুৰংগটোকে মই পাইছো উইকিপিডিয়াত আৰু 67 টো হৈছে কোষৰ বাহিৰৰ অংশটো কি হেৰে গঠিত এইটো এপিডাৰ্মিছ নামৰ এটা পদাৰ্থৰে গঠিত পদাৰ্থ মানে এনেকুৱা এটা কিবা বস্তু আৰু এপিডাৰ্মিছ অপচনত এপিডাৰ্মিছ থাকিলে এপিডাৰ্মিছ লিখিব লাগিব মেইনলি এইটো উদ্ভিদৰ কোষৰ কথা কোৱা হৈছে তো বন্ধু-বান্ধৱীসকল আজিৰ মই এই খণ্ডটোত এইকেটা প্ৰশ্ন উত্তৰে আপোনালোকলৈ প্ৰভাইড কৰিলো 13 তাৰিখৰ মুঠ 75টা প্ৰশ্ন উত্তৰ মই আপোনালোকলৈ আগবঢ়াইছো আৰু ইয়াৰ ভিতৰত কোন কেটা প্ৰকৃততে এক্সামত আহিছে তেনুকা ধৰণৰ মই ইমান কনফাৰ্ম নহয় কিন্তু যেহেতু মই ডাঙৰ ইউটিউব চেনেলৰ পৰা সংগ্ৰহ কৰিছো সেই কাৰণে আপোনালোকে এইবোৰ প্ৰশ্ন উত্তৰ প্ৰয়োজনীয় বুলি চাই ল'ব পাৰে কিন্তু ৰেলৱে গ্ৰুপ দিয়ে হওক যিকোনো এক্সামৰ বাবে এইবোৰ প্ৰশ্ন উত্তৰ প্ৰয়োজন সেই কাৰণে আপোনালোকে এই সেশনবোৰ চালে যথেষ্ট লাভান্বিত হ'ব তো আজিলৈ ইমানখিনি ধন্যবাদ